নমস্কাৰ আসাম গভৰ্ণমেণ্ট এক্সাম প্ৰিপেৰেশ্যন চেনেলটোৰে আপোনালোকক স্বাগতম জনাইছোঁ ফাইনেলি আপোনালোকৰ ৰেলৱে RRB NTPC ৰিকুৱাৰমেণ্ট আহি গ'ল NTPCৰ ফাইনেল ডেট কেতিয়া আৰু কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব কি কোৱালিফিকেশ্যন লাগিব এজ লিমিট কিমান এই সকলোবোৰ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম তাৰ আগতে আপোনালোকে যদি মোৰ ইউটিউব চেনেলটোত ফাৰ্ষ্ট টাইম ভিজিট কৰিছে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে এনে ধৰণৰ জব ৰিলেটেড ইনফৰমেশ্যন পাই থাকিব বাবে এইখনি হৈছে আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যন আৰু ইয়াতে আপোনালোকে যিখিনি পোষ্ট ওলাইছে এইখিনি হৈছে নন টেকনিকেল পোষ্ট আৰু ইয়াতে আপোনালোকে গ্ৰেজুৱেট আৰু HS পাছ আপোনালোকে চবে এপ্লাই কৰিব পাৰিব আৰু এই এপ্লাই হ'ব অনলাইন মোড আৰু ইয়াতে আপোনালোকে দেখিছে এইটো হৈছে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটছ আৰু ইয়াতে ইম্পৰ্টেণ্ট ডেটছ দিছে আপোনালোকৰ যি গ্ৰেজুৱেশ্যন লেভেলৰ যি পোষ্ট সেই পোষ্টটো আপোনালোকৰ ষ্টাৰ্ট হ'ব আপোনালোকৰ 14 ছেপ্টেম্বৰৰ পৰা আৰু আপোনালোকৰ লাষ্ট ডেট হ'ব 13 অক্টোবৰ এইটো হৈছে গ্ৰেজুৱেশ্যন লেভেলৰ পোষ্ট ইয়াতে আপোনালোকৰ এজ লিমিটটো দিয়া আছে 18 to 36 আপোনালোকৰ 18 to 36 দি আছে কিন্তু জেনেৰেল কেটেগৰীৰ বাবে হয় আপোনালোকৰ OBC ST STৰ বাবে আপোনালোকৰ এজ ৰিলেকশ্যন আছে যেটো OBCৰ বাবে আপোনালোকৰ 3 বছৰ আছে আৰু ST আৰু SCৰ বাবে আপোনালোকৰ 5 বছৰ আছে ধৰি লওক আপোনালোকৰ এতিয়া ইয়াতে 18 to 36 দি আছে গতিকে আপোনালোকৰ OBCৰ বাবে হ'ব +3 ইয়াৰ্ছ গতিকে আপোনালোকৰ 39 ইয়াৰ্ছলৈকে OBC সকলে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ ST সকলে +5 ইয়াৰ্ছ গতিকে আপোনালোকৰ 41 ইয়াৰ্ছলৈকে আপোনালোকৰ ST আৰু SC এই পোষ্টখিনিৰ বাবে এপ্লাই কৰিব পাৰিব আপোনালোকৰ যেটো 12 পাছৰ কাৰণে আৰু আপোনালোকৰ যি 12 পাছ তাৰ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 21 ছেপ্টেম্বৰৰ পৰা আৰু আপোনালোকৰ লাষ্ট ডেট হ'ব 20 অক্টোবৰ গতিকে গ্ৰেজুৱেশ্যনৰখিনি আগতীয়াকৈ ষ্টাৰ্ট হ'ব আৰু যি আপোনালোকৰ 12 পাছ সেইখিনি আপোনালোকৰ 21 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব আৰু আপোনালোকৰ 20 অক্টোবৰত লাষ্ট ডেট আছে ইয়াতে আপোনালোকৰ পোষ্ট ওয়াইজ আপোনালোকৰ ভেকেন্সিজ বেলেগ আছে তো আপোনালোকে ইয়াতে হাই সেকেন্ডাৰী লেভেলৰ টোটাল আছে 3445 আৰু ইয়াতে আপোনালোকে দেখিব বিচাৰে ইয়াতে টাইপিষ্ট ইয়াত আছে একাউণ্ট ক্লাৰ্ক কাম টাইপিষ্ট গতিকে এই টাইপিষ্টৰ কাৰণে আপোনালোকে এক্সট্ৰাকে বা টাইপিং চাৰ্টিফিকেট আপোনালোকক নিবিচাৰে গতিকে তাত কেৱল আপোনালোকৰ এটা টাইপিং টেষ্ট হ'ব আৰু যিটো টেষ্টত আপোনালোকে যদি পাছ কৰে তেনেহ'লে আপোনালোকে সেই চাকৰিটো পাব ইয়াতে আপোনালোকৰ হাই সেকেন্ডাৰীৰ বাবে আপোনালোকৰ এজ লিমিটটো দিয়া আছে 18 to 33 গতিকে এইটো জেনেৰেলৰ কাৰণে হয় আপোনালোকৰ ঠিক আগৰ দৰে OBCৰ বাবে 3 ইয়াৰ্ছ আৰু ST আৰু STৰ বাবে 5 ইয়াৰ্ছ আপোনালোকৰ এজ ৰিলেকশ্যন থাকিব ইয়াতে আপোনালোকক কিছুমান ইম্পৰ্টেণ্ট ইনফৰমেশ্যন দি দিওঁ সেইখিনি হৈছে যে আপোনালোকৰ যিখিনি গ্ৰেজুৱেশ্যন লেভেলৰ ভেকেন্সিজ আছে সেই ভেকেন্সিখিনি ইনক্ৰিজ হোৱাৰ চান্স আছে আৰু ইয়াতে আপোনালোকৰ যি কাট অফ মাৰ্কছ হ'ব সেই কাট অফ মাৰ্কছটো আপোনালোকৰ জোন ওয়াইজ হ'ব আপোনালোকে কোনটো জোনত এপ্লাই কৰিছে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আৰু সেই জোন ওয়াইজ আপোনালোকৰ কাট অফ মাৰ্কছ হ'ব আৰু ইয়াতে আপোনালোকৰ CVT 2 টাইমছ হ'ব পাৰে কাৰণ কিয় আপোনালোকৰ যি গ্ৰেজুৱেশ্যন লেভেলৰ এপ্লিকেশ্যন আপোনালোকৰ যি অনলাইন এপ্লিকেশ্যন সেইটো আপোনালোকৰ সোনকালে ষ্টাৰ্ট হ'ব আৰু যোনটো আপোনালোকৰ হাই সেকেন্ডাৰী লেভেলৰ সেইটো আপোনালোকৰ কেইদিনমানৰ পিছতে ষ্টাৰ্ট হ'ব গতিকে আপোনালোকৰ হাই সেকেন্ডাৰী লেভেলৰ ফৰ্ম ফিলআপটো এক্সট্ৰা হ'ব আৰু আপোনালোকৰ গ্ৰেজুৱেশ্যন লেভেলৰ ফৰ্ম ফিলআপটো ষ্টাৰ্ট হ'ব গতিকে যদিহে এনেধৰণে দুটা ভাগত আপোনালোকে যদি ফৰ্ম ফিলআপটো কৰিব লগা হয় তেন্তে আপোনালোকৰ যিটো 12 পাছৰ কাৰণে আৰু আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ কাৰণে যিটো আপোনালোকৰ CVT টেষ্ট হ'ব সেই CVT টেষ্টটো আপোনাৰ বেলেগকৈ হ'ব CBT মানে হৈছে কম্পিউটাৰ বেছ টেষ্ট যিটো আপোনালোকৰ লেভেল ওয়াইজ বেলেগ হ'ব তাৰপিছতে আপোনালোকৰ যিটো এক্সাম ডেট এতিয়ালৈকে ৰিলিজ হোৱা নাই কিন্তু যেতিয়া ৰিলিজ হ'ব তেতিয়া হয়তো আপোনালোকৰ এইটো চিৰিয়েলি গৈ থাকিব আৰু ইয়াতে আপোনালোকৰ সকলো ষ্ট্ৰীমৰ ইয়াতে ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব সায়েন্স হওক কমাৰ্চ হওক বা আপোনালোকৰ আৰ্টছ হওক সকলোবিলাক ষ্টুডেণ্টে ইয়াত এপ্লাই কৰিব পাৰিব আৰু সকলোবিলাক পাৰ্চেণ্টেজৰ ষ্টুডেণ্টে ইয়াত এপ্লাই কৰিব পাৰিব আৰু গতিকে এইবাৰ প্ৰিভিয়াছ ইয়েৰতকৈ আপোনালোকৰ এইবাৰ এজ লিমিটটো বঢ়াই দিছে আজিৰ ভিডিঅ'টো ইমানে যদিহে ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ